নগাঁও সমষ্টিক লৈ বিষুদগাৰ প্ৰকাশ কৰা ৰাজেন গোহাঁয়ে পৰৱৰ্তী সময়ত কাজিৰঙা লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিব নেকি? এন বি নিউজৰ দিনলিপি অনুষ্ঠানত এই সংক্ৰান্তীয় এটা প্ৰতিবেদন প্ৰকাশ পাইছিল শুকুৰবাৰে নিশা। প্ৰথমবাৰৰ বাবে এন বি নিউজৰ ফালৰ পৰা কোৱা হৈছিল ৰাজেন গোহাঁয়ে কাজিৰঙা লোকসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ স্বাৰ্থত হিন্দুত্বৰ বক্তব্য আগবঢ়াইছে। ৰাজেন গোহাঁয়ে ভালকৈ জানে কাজিৰঙাৰ পৰা বিজয়ী হৈ আহিবলৈ হিন্দুৰ ভোটৰ প্ৰয়োজন, সেয়েহে হিন্দুত্বৰ কাৰ্ড খেলিছে ৰাজেন গোহাঁয়ে। ৰাজেন গোহাঁয়ে কংগ্ৰেছত বিচাৰিছে একালৰ সতীৰ্থ আৰ পি শৰ্মা। ৰাজেন গোহাঁয়ৰ বাবে লোকসভাৰ সমষ্টি উলিয়াব কংগ্ৰেছে, প্ৰয়োজন সপক্ষে কাজিৰঙাৰ প্ৰাৰ্থীৰূপে থিয় কৰাব কংগ্ৰেছে। ৰাজেন গোহাঁয়ক আমন্ত্ৰণ জনাই ক'লে আৰ পি শৰ্মা। কংগ্ৰেছে বিকল্প বুলি ভাবোঁ মই, এতিয়া তেখেতৰ চিন্তাধাৰা কি নাজানো, বহুত কথা কোৱা নাই তেখেতে, মোক খুলি কোৱা নাই যদিও, কংগ্ৰেছে বিকল্প, অন্য দল বিকল্প নহয়। আৰু তেখেতে আহিলে চিট এটা ওলাব ক'ত খেলে, সাংসদ চিট ওলাব ক'ত। কিবা আহ্বান জনাব নেকি? মই তো আহ্বান জনাম আজি যে আহক, একেলগে কাম কৰোঁ। মই ৰমেন ডা এডেকা ডাঙৰীয়া কম যে আহক, হা চিট ক'ত ওলাব আপোনালোকে। যোগাযোগটো হৈ থাকে সদায় হয়, বহুত বহুত ভাল হয়, বহুত ভাল। কিন্তু তেওঁ এতিয়ালৈ কোনো কথা দিয়া নাই, তেওঁ আশা কৰি আছে বিজেপি টিকেট দিব বুলি। মোৰ যি নহওক বাইদেউ বা বেলেগ কথা, তেখেতে কৈছোঁ আহক, পুৰণা মানুহ যিমান আছে 300,000 প্ৰায় বিজেপি পুৰণা কৰ্মী আছে, আহক যোগ যোগ কংগ্ৰেছত, ভাল পাব, কচি গেলি গৈ কি লাভ আছে। ৰাজেন গোহাঁয়ক কংগ্ৰেছলৈ আমন্ত্ৰণ জনাইছে সভাপতি ভূপেন বৰাই। বিজেপি ত্যাগ কৰি ৰাজেন গোহাঁয় কংগ্ৰেছলৈ আহক। আমাৰ দলৰ দৰজা সদায় অসমৰ কাৰণে যিসকল মানুহে চিন্তা কৰে, যিসকলে অসমক ভাল পায়, অসম আৰু অসমীয়াৰ স্বাৰ্থত কাম কৰিব বিচাৰে, তেওঁলোকৰ কাৰণে আমাৰ দলৰ দৰজা সদায় খোলা আছে। ৰাজনীতিত ৰাজেন গোহাঁয় ডাঙৰীয়া নিশ্চিত অভিজ্ঞতা আছে, দীঘলীয়া সময় তেখেতে ৰাজনীতি কৰিছে। নগাঁৱৰ কথা, কলিয়াবৰৰ কথা তেখেততকৈ ভালকৈ আৰু কোনে ক'ব পাৰিব? ৰাজেন গোহাঁয়ক আমি সন্মান জনাম, বিজেপিৰ জ্যেষ্ঠজনক সন্মান জনোৱা নহয়, কিন্তু কংগ্ৰেছৰ জ্যেষ্ঠজনক সন্মান। আমিতো কৈছোঁ আৰু যে আমি মানে বয়োজ্যেষ্ঠবিলাকক সন্মান দিয়াটো জানো, ৰেচপেক্ট কি বস্তুটো কংগ্ৰেছে ভালকৈ জানে। আৰু মই এজন কংগ্ৰেছৰ ৱাৰ্কিং প্ৰেচিডেণ্ট হিচাপে দায়িত্ব সহকাৰে কৈছোঁ আৰু যে ৰাজেন গোহাঁয় ডাঙৰীয়া আৰু সিদ্ধাৰ্থ বৰ্জাই ডাঙৰীয়া সিহঁতক কেনেকৈ ৰেচপেক্ট দিব লাগে কংগ্ৰেছে জানে। সিহঁতে যদি আমাক দললৈ আহে, যদি আমি ৰেচপেক্ট নিশ্চয় সিহঁতক ৰেচপেক্ট দিম। আচলতে কাজিৰঙাৰ পৰা কংগ্ৰেছৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ স্বাৰ্থতেই ৰাজেন গোহাঁয়ে এতিয়া হিন্দুত্বৰ কাৰ্ড খেলিছে বুলি একাংশই ক'ব বিচাৰে। খবৰ অনুসৰি কংগ্ৰেছৰ একাংশ নেতাই ইতিমধ্যে যোগাযোগ কৰিছে ৰাজেন গোহাঁয়ৰ সৈতে। ব্যুৰো ৰিপোর্ট, এনবি নিউজ।